বিপ্লব শর্মা আয়োগের প্রতিবেদন। সেই প্রতিবেদনত স্পষ্টভাবে কোৱা হৈছে যে 2013 বর্ষর 34 গৰাকী ৰাজপত্ৰিত বিষয়াই বিসংগতিপূর্ণভাবে চাকরি লাভ করেছে। স্পষ্টভাবে তেওঁলোকৰ নাম উল্লেখ কৰি দিয়া হৈছে, কিন্তু তাৰে ভিতৰত দুজনকহে আৰক্ষীয়ে ধৰিছে বিপ্লৱ শর্মা আয়োগৰ প্ৰতিবেদন প্ৰকাশ কৰাৰ পাছত। এজন হৈছে শ্বাহজাহান সরকার আৰু আনজন হৈছে ঐশ্বর্য জীবন বৰুৱা। দুজনক বিপ্লৱ শর্মা আয়োগৰ প্ৰতিবেদনৰ পাছত গ্ৰেপ্তাৰ কৰা হ'ল আৰু আন দুজনক ইয়াৰ পূৰ্বেই আন দুটা বিশেষ গোচৰত গ্ৰেপ্তাৰ কৰা হৈছিল। ইয়াৰে এজনৰ নাম হৈছে পুষ্কল গগৈ। সুপাৰি স্কেমৰ বাবে এই পুষ্কল গগৈ পূৰ্বতেই গ্ৰেপ্তাৰ হৈছে আৰু বিক্ৰমাদিত্য বৰা, তেওঁ এ চি এছ, গাঁওবুঢ়াৰ যি স্কেম হৈছিল অসমত, সেই গাঁওবুঢ়া স্কেমৰ বাবে বিক্ৰমাদিত্য বৰাও পূৰ্বে গ্ৰেপ্তাৰ হৈছে। এতিয়া আমি এই 34 জনৰ 4 জনক বাৰু বাদ দিলোঁ, কাৰণ দুজন বিপ্লৱ শর্মা আয়োগৰ প্ৰতিবেদন প্ৰকাশ হোৱাৰ পাছত গ্ৰেপ্তাৰ হ'ল। নাম ইতিমধ্যে আমি কৈছোঁ, শ্বাহজাহান সরকার আৰু ঐশ্বর্য জীবন বৰুৱা। আন দুজন এই কেলেংকাৰীৰ সৈতে বা বিসংগতিপূৰ্ণভাৱে তেওঁলোকে 2013 বৰ্ষত যদিও চাকৰি পাইছিল, কিন্তু আন কেলেংকাৰী বা আন স্কেমৰ বাবে তেওঁলোকে ইতিমধ্যে গ্ৰেপ্তাৰ বৰণ হৈছে। এজন হৈছে পুষ্কল গগৈ আৰু আনজন হৈছে বিক্ৰমাদিত্য বৰা। এই 34 জনৰ 4 জনক আমি বাদ দিছোঁ, কিন্তু বাকী 30 জনৰ কি হ'ল? বাকী 30 জন ক'ত গ'ল? বিপ্লৱ শর্মা আয়োগৰ প্ৰতিবেদনত 2013 বৰ্ষৰ এই 34 গৰাকী ৰাজপত্ৰিত বিষয়ৰ নাম স্পষ্টভাৱে কোৱা আছে। তাৰে 4 গৰাকীক আমি বাদ দিলোঁ, কাৰণ তেওঁলোকে ইতিমধ্যে গ্ৰেপ্তাৰ বৰণ হৈছে, কিন্তু বাকী 30 জন কিয় গ্ৰেপ্তাৰ হোৱা নাই? বাকী 30 জনৰ এনেকুৱা কি লিংক আছে, এনেকুৱা কাৰ আশীৰ্বাদ আছে যাৰ বাবে তেওঁলোক গ্ৰেপ্তাৰ হোৱা নাই? আমি যিখিনি খবৰ পাইছোঁ সেই খবৰৰ আধাৰত আপোনালোকৰ বাবে কেইবাটাও বিস্ফোৰক তথ্য দাঙি ধৰিব বিচাৰিছোঁ। এই 30 জন গ্ৰেপ্তাৰ নোহোৱাৰ আঁৰত প্ৰভাৱশালী চক্ৰৰ হাত আছে বুলি কোৱা হৈছে। কোনোবাজন ৰাজনৈতিক নেতাৰ ঘনিষ্ঠ, কোনোবাজন আৰক্ষীৰ উচ্চপদস্থ বিষয়াৰ ঘনিষ্ঠ, কোনোবাজন মন্ত্ৰীৰ ঘনিষ্ঠ, মুঠতে ঘনিষ্ঠতাৰ দোহাই দিয়েই এওঁলোক এতিয়া ৰক্ষা পৰি আছে গ্ৰেপ্তাৰ বৰণৰ পৰা। আপুনি শুনি আচৰিত হ'ব যে এজন মন্ত্ৰীৰ ঘনিষ্ঠ লোকৰো নাম আছে ইয়াত। এগৰাকী মহিলা আৰক্ষী বিষয়া, যিগৰাকী এগৰাকী মন্ত্ৰীৰ ঘনিষ্ঠ, যাৰ বাবে তেওঁৰ নাম বিপ্লৱ শর্মা আয়োগৰ প্ৰতিবেদনত এই 30 জনৰ ভিতৰত আছে যদিও, বা এই 34 জনৰ ভিতৰত আছে যদিও তেওঁ গ্ৰেপ্তাৰ হোৱা নাই। একমাত্ৰ এজন মন্ত্ৰীৰ ঘনিষ্ঠ হোৱাৰ বাবে তাতোকৈ ডাঙৰ কথা, আন এগৰাকী মহিলা, তেওঁ এজন উচ্চপদস্থ আৰক্ষীৰ অতি ঘনিষ্ঠ, তাৰ বাবেও তেওঁ গ্ৰেপ্তাৰ হোৱা নাই। এজন প্ৰভাৱশালী ৰাজনৈতিক নেতাৰ ঘনিষ্ঠ, আত্মীয় হয়, দূৰ সম্পৰ্কীয় ব্যক্তি হয়, তাৰ বাবে তেওঁ গ্ৰেপ্তাৰ হোৱা নাই। আন এগৰাকী আকৌ প্ৰাক্তন কংগ্ৰেছ নেতাৰ জীয়ৰী আৰু প্ৰাক্তন কংগ্ৰেছ নেতাৰ কন্যা হোৱাৰ বাবে তেওঁ গ্ৰেপ্তাৰ কৰা হোৱা নাই। মানে ইয়াতো প্ৰভাৱশালী চক্ৰই ক্ৰিয়া কৰিছে। যাৰ প্ৰভাৱ আছে, যাৰ সৈতে উচ্চপদস্থ লোকৰ লিংক আছে, তেওঁলোক ৰক্ষা পৰি আছে। বিপ্লৱ শর্মা আয়োগে প্ৰতিবেদন সহকাৰে বিসংগতিপূৰ্ণভাৱে তেওঁলোকে চাকৰি পোৱা বুলি ক'লেও তেওঁলোকৰ ক্ষেত্ৰত কোনো একচন লোৱা নহয়। যদি তেওঁলোকৰ কোনো ঘনিষ্ঠ ওপৰৰ মানুহ নহ'লহেঁতেন, তেনেহ'লে হয়তো তেওঁলোকৰ বিৰুদ্ধে একচন লোৱা হ'লহেঁতেন তাৎক্ষণিকভাৱে। সেইটোৱেই হৈছে নেকি? অতি সুদক্ষ আৰক্ষী বিষয়া, বৰ্তমান ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং, তেওঁ ইতিমধ্যে কৈ থৈছে যেনে কৰ্ম তাৰ ঠিক তেনেধৰণেই ফল পাবা। প্ৰত্যেকগৰাকী লোকৰ ক্ষেত্ৰতে তেওঁ এই কথা ইতিমধ্যে সংবাদ মাধ্যমৰ সন্মুখত কৈ থৈছে। যিকোনো চৰকাৰী কৰ্মচাৰীৰ ক্ষেত্ৰতে, আৰক্ষীয়ে হওক বা আনেই হওক, যেনে কৰ্ম তেনেধৰণৰেই ফল হ'ব। এতিয়া এইসকল, এই 30 গৰাকীৰ কথাই কৈছোঁ আমি, তেওঁলোকে যি কৰ্ম কৰিলে সেই কৰ্মৰ ফল কিয় পোৱা নাই? ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানৰ ভূমিকাৰ ওপৰত স্বাভাৱিকতে কাৰো সন্দেহ নাই। তেওঁ তাৎক্ষণিকভাৱে ব্যৱস্থাবোৰ গ্ৰহণ কৰি থাকে, এজন সুদক্ষ আৰক্ষী বিষয়া হয়, কিন্তু তেওঁকো কোনোবাই বাধা দি ৰাখিছে নেকি? বিপ্লৱ শর্মা আয়োগে স্পষ্টভাৱে এওঁলোকৰ নাম উল্লেখ কৰি কৈছে যে বিসংগতিপূৰ্ণভাৱে এওঁলোকে 2013 বৰ্ষত চাকৰি লাভ কৰিছিল। এওঁলোকে যি বিসংগতিপূৰ্ণভাৱে চাকৰি লাভ কৰি কৰ্ম কৰিলে তাৰ ফল এওঁলোকে কিয় পোৱা নাই? ক'ৰবাত সেই প্ৰশ্নটো আকৌ এবাৰ উদয় হৈছে, সন্দেহ থাকি গৈছে জনসাধাৰণৰ। এওঁলোকে প্ৰভাৱশালী চক্ৰৰ দোহাই দি বা প্ৰভাৱশালী চক্ৰৰ বাবেই ৰক্ষা পৰি আছে নেকি? এওঁলোকৰ ক্ষেত্ৰত কোনো একচন লোৱা নহ'বই নেকি? এই প্ৰশ্নটোৰ উত্তৰ এতিয়া স্বাভাৱিকতে সকলোৱে বিচাৰিব। আপুনি বিচাৰিছে, মই বিচাৰিছোঁ, প্ৰতিগৰাকী লোকেই বিচাৰিছে। আৰু এই ক্ষেত্ৰত আমাৰ
বাতৰি আমি আগবঢ়াই থাকিম, প্ৰতিটো তথ্য আমি সম্প্ৰচাৰ কৰি থাকিম।